What a nazara! এইফালে বৰষুণ, এইফালে ট্ৰেইন, বাহ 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 পুৰা আল্টিমেট মানে নো ৱে আৰু আগব নোৱাৰিম ইয়াৰ পৰা চলো তোৰা কিস্তে আৰু এইফালে চাই লওক আছে আমাৰ বিমন ব্ৰ আৰু তুষাৰ ব্ৰ তো আহি লগ পালোঁ সো গাইজ চাব পাৰিছে ফাইনেলি সোমাই আহিলোঁ এখন গাঁৱৰ মাজেৰে আৰু প্লাছ চাব পাৰিছে ধুনীয়া ৰাস্তা আৰু প্লাছ এইফালে পাহাৰখন আছে আৰু ৰ'দ দি আছে আৰু এই ভাইটি দুটা মোৰ ছাবস্ক্ৰাইবাৰ কি কোনটো ভিডিঅ' চাইছা ক'ব লাগে পালচাৰ চেল আৰু অফৰোডিং বুলি কৈছা ন অফৰোডিং ঘৰৰ পৰা ওলাই আহিলোঁ আৰু ওলাই আহিয়ে বতৰটো পূৰা মানে ডাৱৰীয়া হৈ গ'ল পূৰা ক্লাউডি হৈ গ'ল একো নাই বৰষুণ আহিলোঁ ন' প্ৰব্লেম ন' টেনশ্যন যি কৰিবলৈ গৈ আছোঁ মই যামেই অভিয়াছলি চ' হেল্ল' এভৰিৱান সকলোকে নমস্কাৰ জনাইছোঁ ৱেলকাম বেক টু মাই চেনেল চ' গাইজ আশা কৰোঁ চবেই ভালে কুশলে আছে তো আজি মই গৈ আছোঁ অভয়াপুৰী তো কিয় গৈ আছোঁ সেইটো জানিবৰ কাৰণে আপোনালোকে চাব লাগিব ভিডিঅ'টো তো তাতে দুজন ৰখি আছে চ' কোন হে वो दो लोग तो वो जानने के लिए आप लोग को वीडियो देखना पड़ेगा देखो अभी तो अलपमान ओলাই আহিয়ে বৰষুণ পাই গ'লোঁ চাই লওক আৰু रेनकोट আছে মোৰ লগত बट अलपमान आज का मतलब प्लेन में पानी गिर गया बोल सकते हैं वो भी रॉन्ग नहीं होगा अगर ऐसा बोले तो ভাবা নাছিলোঁ যে বৰষুণ হ'ব বাট ছাডেনলি এতিয়া বৰষুণ আহি গ'ল বাট একো নাই ৰেইনকোট আছে বাট এটা প্ৰব্লেম যে গোপ্ৰৰ যিটো ছেটআপ ইয়াতে বৰষুণত মানে এইটো ৱাটাৰপ্ৰুফ নহয় একচুৱেলি চ' বৰষুণ দিলে বহুতখিনি প্ৰব্লেম হৈ যাব টাউন পামেই আৰু বেছি টাইম নাই চ' যাই কিনে ডিৰেক্টলি আপোনালোকক টাউনত লগ পাই আছোঁ सो गाइस फाइनली यहाँ पे देख सकते हैं थोड़ा मतलब जो वेदर का कंडीशन है थोड़ा चेंज हो गया तो याते अलपमान फ्यूल अप तो कराई लब लगे कारण एकेबारे लो फ्यूल हो आसे और उसके बाद ही हमको जर्नी स्टार्ट करना पड़ेगा नहीं है ना किक नहीं रहता है आजकल के बाइक में तो किक रहता ही नहीं है हाँ ये कैमरा है यूट्यूब के लिए चलो ठीक है बाय बाय सो लेट्स गेट फ्यूल अप इज डन तो अभी हम चलेंगे सीधा अपने डेस्टिनेशन की ओर तो ये जाम अभी ओलाई केने तो मोक कल करिছিলে एक्चुअली कोनबाय सो आई हैव टू चेक दिस आउट कोने करिছিলে ओके जाओ घर बतरটো কেনেকা হৈ আছে বতৰটো কেনেকা হৈ আছে নাই বহুত ৰ'দ আমাৰ এটা বৰষুণ দিছিলে মই অলপ আগতে অলপ তিতিলো এতিয়া নাই আৰু যদি ৰ'দ দিছে আৰু টেনচন নাই আৰু এইটো ভাবি আছো মই ৰ'দ দিল নেকি না বৰষুণ দিল নাই ইয়াতে একদম ৰ'দ দে ঠিক আছে লাইক মোৰ যিটো ষ্টক এক্সজষ্ট আছে এই ষ্টক এক্সজষ্টটো চাউণ্ডটো ইমান বেয়া নহয় একচুৱেলি মানে বেছটো বহুতখিনি আছে মোটামুটি ক'ব পাৰে আপোনালোকে চ' এনেই নৰ্মেল যিবিলাক ষ্টক থাকে এক্সজষ্টবিলাক ইমান এটা বেছ নিদিয়ে বাট যিটো অলপ হ'লেও বেছটো অলপমান ফিল হয় একচুৱেলি চ' আই থিংক ইটছ কুৱাইট গুড আৰু অতি সোনকালেতো মই চেঞ্জ কৰিমেই এইটো অলৰেডি আপোনালোকক জনাইছোঁৱেই চ' কি এক্সজষ্ট আহি আছে এইটো আপোনালোকে চালে গম পাব এই কুকুৰবিলাকৰ কাৰণে বহুত দিগদাৰ ৰাস্তাত মানে ইহঁতে বহুত কনফিউজ কৰি দিয়ে এবাৰ ইফালে যাব এবাৰ ইফালে যাব তো আপুনি ক'ত যাব বহুত কনফিউজ হৈ পৰে একচুৱেলি চ' গাইজ চাব পাৰিছে বিউটিফুল নজাৰা অলৱেজ কভাৰ কৰিব ট্ৰাই কৰোঁ যিবিলাক বিউটিফুল চিনাৰিজ থাকে নজাৰাবিলাক থাকে আমাৰ टाउनर যিবিলাক ब्यूटीफुल प्लेस है सदाय कवर अप करने ट्राई करूँ सो आज का जो हमारा प्लान है वो थोड़ा आप लोगों को टच देते हैं सो अभी हम जा रहे हैं एक्चुअली अभयपुरी सो ताते गई किने दुजन रखी आसे सो कोन रखी आसे हेतु जानिबर कारणे आपलोके चाब लागिब और तारे एजन बहुत रिसेंटली लाडाखर पर सोलो राइड कर आहिले और बहुत यंग राइडार है शेट मोर स्कार्फ तो बहुत उड़ी आसे भालके माने बांधि नलले एनेका प्रॉब्लम हो जाए राइडिंग टाइम बहुत डिस्टार्ब दिए ये बस्तुए ओके सो तार जिजन कलो मैं ताते एजन भाइटी बुलिए कब लागिब सो हि बहुत आगर प्राय सोलो राइड करे रिसेंटली लाडाखर पर सोलो राइड कर आहिले और स्पीडी भैली ये सबखिनि कभार कर आहिसे सो बहुत डाঙर कथा एक्चुअली पूरा माने मेघालयर फिल आहि गई ये आहि किने
What a nazara. এইফালে বৰষুণ, এইফালে ট্ৰেইন, বাহ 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 পুৰা আল্টিমেট মানে shit man এটা বহুত বৰষুণ দি আছে চাই লওক no way আৰু আগব নোৱাৰিম ইয়াৰ পৰা shit চাই লওক পুৰা বৰষুণ দি আছে actually এক্সপেক্ট কৰা নাছিলোঁ actually ইমান বৰষুণ দিব বুলি কাৰণ যিহে ৰ'দ দি আছে আমাৰ ফালে so far so good তো অলপমান ৰখিব লাগিব উপায়টো নাই আৰু অলৰাইট গাইছ বৰষুণটো অলপমান কমা যেন লাগিছে চ' আৰু কণ্টিনিউ কৰিম ইয়াৰ পৰা জাৰ্ণিটো অলপমান ঠাণ্ডা পৰি গ'ল গাটো নট বেড চ' গাইজ ফাইনেলি আহি পালোঁ যিহেতু আপোনালোক ক'লে অভয়াপুৰী আহি পালোঁ আৰু এইফালে চাই লওক আছে আমাৰ বিমন ব্ৰ আৰু তুষাৰ ব্ৰ তো আহি লগ পালোঁ এতিয়া পূৰা ৰেডি আৰু বিমনে পূৰা আজি 220 লৈ আহিছে পূৰা মানে এনফিল্ড চলোৱা মানুহজন আজি 220 মানে পূৰা আল্টিমেট লাগিছে বেয়া লগা নাই তো এতিয়া আমি যাম য'ত কৈছোঁ তো ব'লা কাকৈজনা ৰিজাৰ্ভ ফৰেষ্ট আই গেছ চ' মজা আৰু পূৰা তিনিজনে আল্টিমেট পূৰা ব্লগাৰ তিনিটাই পূৰা ব্লগ বনাই মানে গৈ আছোঁ অ'কে চ' চাই থাকক আপোনালোকে অলপমান ফিউল আপ কৰিব বিমানে চ' আমি ইয়াতে ৰখি দিছোঁ পূৰা ৰ'দ দি আছে পূৰা একদম মানে পূৰাই আৰু কপাল চপাল ফাটি যোৱা ৰ'দ দি আছে আৰু প্লাছ যেতিয়া আহি আছিলোঁ প্লাছ ঘৰৰ পৰা ওলোৱাতে বহুতখিনি বৰষুণ দি আছিলে তো ঘৰৰ পৰা ওলাওঁতে বৰষুণ টাউনত পাইছোঁ তাতে বৰষুণ তাৰপিছত অলপমান আধা আহিছোঁ এইফালে অলপমান পাইছোঁ হাইৱে তো তাতেও বৰষুণ পাইছোঁ একচুৱেলি তো এইফালে আৰু এতিয়া নাই পূৰা ৰ'দ দি আছে তো আই গেছ আমাৰ যিটো আমাৰ প্লেনিং সেইটো ছাকচেছফুল হ'ব বুলি ভাবি আছোঁ আৰু প্লাছ চাব পাৰিছে লাইক বৰষুণ যিটো নাই বন্ধ হৈছে আৰু এটা কথা আপোনালোকক ক'ব বিচাৰিছোঁ যে লাইক ওলাই আহিব লাগে লাইফত আগবাঢ়িব লাগে এতিয়া যদি মই আকৌ বৰষুণ দিয়াৰ কাৰণে আকৌ ঘূৰি গ'লোঁ হয় ঘৰত তো ইমেজিন কৰিব পাৰে আজি প্লেনিংটো ট'টেলি কেঞ্চেল হৈ গ'ল হয় চ' ডেটছ দ্য স্পিৰিট এভৰিৱান শুড কিপ চ' চাই থাকক চ' গাইজ চাব পাৰিছে ফাইনেলি সোমাই আহিলোঁ এখন গাঁৱৰ মাজেৰে আৰু প্লাছ চাব পাৰিছে ধুনীয়া ৰাস্তা আৰু প্লাছ এইফালে পাহাৰখন আছে আৰু ৰ'দ দি আছে আৰু প্লাছ অলপকৈ বৰষুণ দি আছে চ' পূৰা আল্টিমেট হৈ আছে অলৰেডি এটা ভিৰ দেখা পাইছোঁ মানে এখন গাঁও হয় একচুৱেলি গাঁওখনৰ মানে লেটছ চি আৰু ইয়াতে এণ্ট্ৰিটো হ'ব চাগে পাৰ্কিং ইয়াতে দি দিছে ৱেলকাম টু কাকৈজনা বুলি লিখা আছে ইয়াতে ৱেলকাম বেক গাইজ ফাইনেলি আহি পালোঁ উই হেভ ৰিচ এট কাকৈজনা ৱাইল্ড লাইফ চেঞ্চুৰী তো ইয়াতে চাই লওক এইটো মেইন গেটখন হয় অলৰাইট চ' এতিয়া ভিতৰলৈ গৈ আছোঁ আৰু অলপমান ট্ৰাই কৰি আছোঁ কি আছে দেখাবৰ কাৰণে এক্সপ্ল'ৰ কৰিব ট্ৰাই কৰি আছোঁ চ' ফাইনেলি ইয়াত তুষাৰ ভাই একদম কি খবৰ একদম ভাল আমি এই বামুণগাঁও পাহাৰতো গৈছিলোঁ তাৰপিছতে তাৰ পৰা ইয়াতে আজি নেক্সট ডে আৰু এইফালে আছে আমাৰ বিমন ভাই কেনে খবৰ কেনে পুৰা লাডাখ চাডাখ কমপ্লিট কৰি আহিল হয় লাডাখ কমপ্লিট কৰাতে মোৰ ভাল লাগিছে কিন্তু এতিয়া ইয়াত আহিছোঁ ন কিন্তু লাডাখৰ ফিলটো ন বহুত নেক্সট লেভেল ফিল আহে তো এতিয়া বহুত মিছ কৰি আছোঁ আৰু এটা ইমান লং জাৰ্ণি এটা কৰিছোঁ এতিয়া ঘৰত বহি বৰ লাগি আছে আৰু বেয়া লাগে তো আৰু নাই অবভিয়াছলি কিবা প্লেন থাকিব নেক্সট আছে বাট চাওঁ কি হয় ইয়ে চাইয়ে এইটোৱে মেইন আচল কথা অ'কে চ' গাইজ মই আপোনালোকক অলপমান কৈছিলোঁ আগতে যে এজন ভাইটি বুলি ক'ব পাৰে মোতকেতো সৰুই হ'ব অবভিয়াছলি চ' ভাইটি এজন আছে সি লাডাখ গৈছিলে তো এয়াই হ'ল ভাইটি বিমন চ' চ'ল' পুৰা চ'ল' য়ংগেষ্ট চ'ল' ৰাইডাৰ youngest rider from Assam. Okay. আৰু বহুতখিনি মানে ৰেকৰ্ড এচিভ কৰিবলৈ মানে আৰু ৰিসেন্টলি আৰু ৰেকৰ্ড এচিভ কৰিলোঁ আৰু ফিউচাৰত চাগে এচিভ ইণ্ডিয়া বুক অফ ৰেকৰ্ড ইণ্ডিয়া বুক অফ ৰেকৰ্ড 2 টাইমছ হ'লে আৰু হয় এছিয়া বুক অফ ৰেকৰ্ড এবাৰ হ'লে আৰু এতিয়া অলপ নেক্সট লেভেল ভাবি আছোঁ চাওঁ হয় নে নহয় আৰু ৰেকৰ্ড কৰাটো ইমান ইজি কথা নহয় আৰু বহুত প্ৰচেছ থাকে অবভিয়াছলি বহুতখিনি এক্সপিৰিয়েঞ্চ কৰিছা এইখিনি মানে বয়সতে তো আৰু আগবাঢ়ি যোৱা মোৰ তৰফৰ পৰা এইটো একদম মানে মনৰ পৰা মানে কৈ দিলোঁ নিজৰ ভাইটি বা নিচিনাকৈ চ' এতিয়া অলপমান আমি ট্ৰাই কৰিম ইয়াতে এক্সপ্ল'ৰ কৰিব ঠাইখিনি একচুৱেলি ভিলেজ হয় এখন গাঁও এইটো গাঁও হয় চ' এতিয়া গাঁৱত ঘূৰি কিনে চাম কি আছে কিবা ঝৰ্ণা আছে চাগে ন ঝৰ্ণা আছে আৰু দাদা ইমান কোকৰাঝাৰৰ পৰা ইমান দূৰৰ পৰা আহিছে তো আমাৰ মানে কাকৈজানাখন আমাৰ ওচৰতে অভয়পুৰী একদম ওচৰতে তো সেইকাৰণে অলপ এক্সপ্ল'ৰ কৰাই দিওঁ মানে এইটোৱে কথা আৰু হেল্প কৰিব লাগে এক্সপ্ল'ৰ কৰাই অ'কে আৰু ৰাইডাৰ্ছ ব্ৰাদাৰহুড আল্টিমেটলি যিহেতু মই সৰু সুৰাকৈ ৰাইডবিলাক কৰিব ষ্টাৰ্ট কৰিছোঁ এতিয়া অভিয়াছলি ইন ফিউচাৰ আৰু প্লেন কৰিম আপোনালোকক দেখুৱাব ট্ৰাই কৰিম যিখিনি ছাপৰ্ট কৰিছে আৰু কৰি যাব চ' এতিয়া অলপমান এক্সপ্ল'ৰ কৰিম চ' ষ্টে টিউন
So welcome back guys. চাব পাৰিছে আছো পুৰা নেচাৰৰ মাজত ইনটু দ্য নেচাৰ আৰু প্লাছ এতিয়া অলপমান ইভিনিঙো হ'ব ধৰিছে টাইম হ'ল এতিয়া 4:54 মানে 5টা বাজিব আৰু অলপমান আপোনাক দেখুৱাইছোঁ এৰিয়াটো চাই লওক এখন ধুনীয়া আছে ব্ৰিজ আছে আৰু বৰষুণ দিয়াৰ কাৰণে মানে পানীৰ ইয়াতে লাইক পৰিমাণটো অলপমান বাঢ়ি গৈছে বৰষুণ দিয়াৰ কাৰণে বহুতখিনি পানী হৈ গৈছে আৰু মানুহ বহুত আছে একচুৱেলি ইয়াতে আৰু প্লাছ এইফালে আছে আমাৰ ভাইটি বুলি ক'ব পাৰি দুজনে ব্ৰ ভাইটি তো এইফালে ফাৰ্ষ্ট বিমনক মই আপোনালোকক অলৰেডি চিনাকি কৰাই দিলোঁৱে আৰু এতিয়া মই অলপমান জাষ্ট জানিব বিচাৰিম যে স্পিটিৰ বিষয়ে স্পিটি ৰাইডটো কেনেকৈ হ'ল লাডাখটোতো কৈছে স্পিটিটো ক'ব লাগে অলপমান একচুৱেলি স্পিটি এতিয়া স্পিটিৰ কথা কৈ আছোঁ কালা কালা হৈ আছে কিন্তু বেয়া নাপাব হাম কালে সেইটো কিয় হোৱা দিল বালে তো এনিৱে স্পিটি ইজ এ মানে বহুত ডেঞ্জাৰাছ ৰড আৰু আপোনালোকে যদি পিয়'ৰ অফ ৰ'ডিঙৰ যদি মজা ল'ব খুজি আছে আপোনালোকে ডাইৰেক্ট স্পিটি যাওক স্পিটি এক্সপ্ল'ৰ কৰক স্পিটিত ইমান দেখিব লগা বস্তু নাই চিচাম ব্ৰিজ আছে ৱৰ্ল্ড হায়েষ্ট পোষ্ট অফিচ আছে তাত কিন্তু মেইন হৈছে তাতে ৰ'ডৰ এক্সপিৰিয়েঞ্চ ল'ব যায় আৰু মানে মানুহবিলাকে আৰু আমি গম পাইছিলোঁ যে ৰাস্তাত অলপমান এক্সিডেণ্ট হৈছিলে হয় তো কি এক্সিডেণ্ট হৈছিলে এইটো অলপমান শ্বৰ্টকৈ আমাক জনাব একচুৱেলি মানে মোৰ যেতিয়া আহি থকাতে মানে একচুৱেলি দিল্লীৰ পৰা ডাইৰেক্ট কলকাতা 1400 কিলোমিটাৰ আছিলে তো মই 1200 কিলোমিটাৰত মোৰ মানে হৈ গ'ল এক্সিডেণ্ট কলকাতা আছামছল বুলি আছিলে তো তাত হৈ গ'ল এক্সিডেণ্ট এণ্ড একচুৱেলি মই ৰখি আছিলোঁ ৰেড ছিগনেলত আহি কিনে ট্ৰাকে পিছেদি হিট কৰি দিছে ইন লাক বাচি গৈছোঁ কিবা চব বহুতখিনিয়ে লাকি বুলি ক'ব পাৰে আপোনালোকে আৰু আমাৰ সকলোৰে মৰম ভাল পোৱা ভাইটিৰ লগত আছিল আৰু সেইকাৰণে ভালে আছে আৰু মই আশা কৰোঁ যে আৰু একো দুৰ্ঘটনা নহওক আৰু আগবাঢ়ি যাওক আৰু ন ভাইক পুৰা একদম ধুনীয়াকৈ ছাপৰ্ট কৰিব আৰু মোৰ ফালৰ পৰা যিমান পাৰোঁ মৰম দিম বাৰু আৰু আপোনালোকক ছাপৰ্ট কৰিব মেইন ছাপৰ্ট কৰিব থেংক ইউ আৰু এইফালে আছে আমাৰ হেণ্ডসাম ব্ৰ তো স্যাৰ কিন্তু কলা দেখি আছে কলা হৈ গৈছে মই কলা হ'লে পুৰা দিলটো বগা এইফালে হ'লে ভাল হ'ব ওকে এতিয়া পুৰা বগা হৈ গৈছে এইফালে পুৰা ওকে সো কি খবৰ একদম ভাল লাগিল ভিডিঅ' বনাই আছা ৰিসেন্টলি ক'ত যাই আহিলা এতিয়া মানে মই এই ৰথ মেলা ক'ত বা হৈ আছে আৰু ইহঁতো ইফাল বনাই আছো আৰু আজি সেকেন্ড টাইম মই আহিছোঁ ইয়াতে অভয়াপুৰীলে আৰু লাইক মই আগতে আহিছিলোঁ বাট এনেকৈ ভিডিঅ' বনাব কাৰণে সেকেন্ড টাইম আহিছোঁ আৰু প্লাছ তুষাৰ ভাইটিৰ ঘৰতে আহিছোঁ বুলি ক'ব পাৰে আপোনালোকে চ' কম দিনৰ ভিতৰতে বহুতখিনি এটা ভাল ৰিলেশ্যন আমাৰ মাজত হৈছে আৰু আমাৰ ইউটিউবৰ যেতিয়া মানে ফেমিলি সেইটো মানে ভাল কৰি এটা ৰিলেশ্যন হৈ যায় চবে ইউটিউবাৰ যিমান পৃথিৱীত যিমান ইউটিউবাৰ নাথাকক কিয় এটা মানে কানেকশ্যন আছে চবৰে গাইছ আমি অলৰেডি যাব ওলালোঁ চাব পাৰিছে এতিয়া ইভিনিং হৈ গ'ল আৰু এইফালে দুটা ভাইটি আছে পুৰা লাজ পাই আছে কি নাম তোমাৰ এই ভাইটি দুটা মোৰ ছাবস্ক্ৰাইব কি কোনটো ভিডিঅ' চাইছা ক'ব লাগে পালচাৰ চেল আৰু অফ ৰ'ডিং বুলি কৈছা ন অফ ৰ'ডিং কেনে লাগিছে চাই মজা আৰু চাবা ভিডিঅ' থেংক ইউ অ'কে গাইছ চ' আমি যাবলৈ ওলালোঁ এইফালে আছে বিমন ব্ৰ তো বহুত ভাল লাগিল লগ পাই আৰু লগ পাই আছোঁ আৰু একেলগে ৰাইড প্লেন কৰিম গাইছ এইটো চিয়'ৰ হ'ব আপোনালোকে চাব ঠিক আছে ভাল লাগিল লগ পাই আৰু লগ পাই আছোঁ বাই চ' অলৰাইট গাইছ আমি বাই আমি ওলাই দিলোঁ ইয়াৰ পৰা চ' বেছি দূৰ নহয় লাইক ওচৰতে হয় আপোনালোকে বেছিতে আহিব পাৰে আৰু ফুল অফ নেচাৰ মানে নেচাৰৰ মাজত হয় জেগাটো আৰু আহি কিনে নেচাৰৰ ভাইবটো ল'ব পাৰে ইভিনিং আপোনালোকে আহি কিনে চিল কৰিব পাৰে চ' অলৰাইট গাইজ ৱেলকাম বেক টু মোৰ ব্লগিং চাব পাৰিছে আমাৰ অলৰেডি আজিৰ যিখিনি কৰিব লগা আছিলে সকলোখিনি কৰি গ'ল ফুল জছ মানে বহুত ভাল লাগিছে আৰু স্পেচিয়েলি ভাইটিক লগ পাই বেছি ভাল লাগিছে কাৰণ ইমান সৰুতে ইমান ৰাইড কৰিছে প্লাছ লাডাখ ৰাইড ইটছ নট এন ইজি টাস্ক मैन सो बहुत ही अच्छा लगा उसको मिल के सो अभी और वीडियो को लंबा नहीं करते हैं अभी हम जाएंगे घर में अगर अच्छा लगा तो आप लोग जानते हैं वीडियो को क्या करना चाहिए सो जी नतुन चाय আছে আজি মোৰ চেনেলটো প্লিজ ডু সাবস্ক্রাইব টু মাই চেনেল আৰু প্লিজ ডোন্ট ফৰগেট টু হিট দ্য লাইক বাটন আৰু কমেণ্ট কৰিব নাপাহৰিব কাৰণ আপোনালোকে ভিডিঅ'বিলাক চাই বাট কমেণ্ট নকৰে আৰু কমেণ্ট কৰিলে আমি ইনস্পিৰেশ্যন পাওঁ ছাপোৰ্ট পাওঁ আৰু কৰি যাব যেনেকৈ ছাপোৰ্ট কৰিছে আৰু লগ পাই আছোঁ নতুন ভিডিঅ'ত টিল দেন টেক কেয়াৰ সি ইউ ইন দ্য নেক্সট ভিডিঅ' বাই বাই